নমস্কাৰ। তো আপোনালোক সকলোকে মই ইউটিউব চেনেললৈ মই স্বাগতম জনাইছোঁ উইথ আনাদাৰ ভিডিঅ'। তো আজিৰ ভিডিঅ'টো হৈছে মই এইখন মোৰ বেক চাইডে যিখন ৱাল দেখিছে তাত ৱাল পেইণ্টিং কৰিম। তো ৱাল পেইণ্টিং কৰাৰ আগতে মই আপোনালোকক জনাওঁ যে মোৰ চখ হয় মই আৰ্ট কৰি ভাল পাওঁ কাৰণে মই ৱালত তিনিখন এতিয়ালৈকে তিনিখন ৱাল পেইণ্ট বা স্কেচ ষ্টিকাৰ টাইপ যে পায় অনলাইনত তেনেকুৱা টাইপৰ কৰিছোঁ। তো ফাৰ্ষ্ট অফ অল মই সেইখিনি দেখুৱাই লওঁ, তাৰপৰা মই এইটো কৰিম। তো ভিডিঅ'টো চাব আৰু যদি মোৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, পেজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব। আপোনালোকে মানে ভিডিঅ'টোৰ বহুত কমে চাই কিন্তু ন'টিফিকেশ্যনটো অন নকৰাৰ কাৰণে আপোনালোকৰ সকলোৰে সন্মুখত মোৰ ভিডিঅ'টো নাপায়। তো সেইটো অন কৰিব আৰু মই যেতিয়া আপলোড কৰোঁ লগে লগে চাব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে মই আপোনালোকক মোৰ কিছুমান ৱালৰ স্কেটছ আপোনালোকক দেখুৱাইছোঁ হৈছে য'ত মোৰ বিছনাখনৰ ওপৰত আছে। তো এইটো প্ৰথম আঁকিছিলোঁ। দেন এগেইন ছেকেণ্ডটো হৈছে মোৰ আকৌ বেক চাইডে, এইখন হৈছে ড্ৰয়িং ৰুমৰ বেক চাইডে, ড্ৰয়িঙৰ বেক চাইডে ইয়াত আছে বাল্ট আছে, তাৰপৰা গছ দুজোপা আছে। তাৰপৰা আৰু এটা স্কেটছ কৰিছোঁ, সেইটো হৈছে মোৰ বেক চাইড এই ড্ৰয়িং ৰুমৰ টিভি আমাৰ যিখন তাৰ ওপৰত আৰু কালাৰ দিলোঁ। এইটো কালাৰটো হৈছে যিটো গ্ৰীণ আৰু লগোৱা মই এইটো ইউজ কৰিছোঁ কাৰণ লাইটিং দিবলৈ আপোনালোক ফেবিকো ইউজ কৰিব পাৰে যদি মন যায়। তো আপোনালোকৰ কোনোবা প্ৰতিভা তেনেকুৱা আছে তো বলক এইটো মই ব্লেকে কৰিম গোটেইটো কাৰণ ইয়াত পাতৰ ৰঙনিটো কাৰণ ফটোত যেনেকুৱা আছে মই তেনেকৈ আঁকিছোঁ। তো বলক যাওঁ। চ' মই এতিয়া গাটো ধৰোঁ কাৰণ মই চাকি জ্বলাব লাগিব, আজি মনডে হয়, সেইবাবে চাকি জ্বলাই আহি পেলাই আধৰুৱা কামটো কমপ্লিট কৰিম। তো ৰখিব। আপোনালোকে নিশ্চয় দেখিলে মই আজি এনেকৈ আঁকিলোঁ, টিউটৰিয়েল হিচাপে মই এইটো দিছোঁ। মই ৱাল নহয়, আচলতে মই আৰ্ট কৰি বহুত স্কেটছ কৰি বহুত ভাল পাওঁ। তো মই ফাৰ্ষ্ট আঁকিছিলোঁ মোৰ বিছনাখনৰ ওপৰত। তো আঁকিবলৈ মন গ'ল আৰু ঘৰত আগতে জনাই থৈছিলোঁ যে মই নিজৰ এক্সট্ৰা ৰুম হ'লে তাত মই নিজে ড্ৰয়িং কৰিম। তো মই সেইটো কাৰণে ক'লোঁ, তাৰপৰা ঘৰত ভাল দেখিলে কাৰণে চব ৰুমতে এটা এটা সৰু সৰু আঁকি দিবলৈ কৈছিলে। তো মই সেইবাবে মই কৰিলোঁ। তো আজি এজোপা গছ আঁকিছিলোঁ। তো আপোনালোকে নিশ্চয় ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ মৰমৰ প্ৰয়োজনৰ হৈছে সেইবাবে আপোনালোকে মৰম দিব আৰু এই ভিডিঅ'টো আজি ভিডিঅ'টো চাব আৰু সকলোৱে চাব। নটিফিকেশ্যন মই আগতে কৈছোঁ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব, বেল আইকনটো ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট পাব আৰু এই এপ ভিডিঅ'টো চাই পেলাইনি মোক উপকৃত কৰে বা উপকাৰ কৰে যেন সেইবাবে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। তো আপোনালোকৰ সন্মুখত আন এটা নতুন ভিডিঅ'লৈ মই উপস্থিত হ'ম। তো গুড নাইট, শুভৰাত্ৰি এণ্ড চুইট ড্ৰিমছ।